বজালিৰ বিভিন্ন সমলে ইতিমধ্যে আমাৰ ইতিহাসক সমৃদ্ধ কৰি ৰাখিছে তাৰ ভিতৰত আমাৰ জালিখাত থকা কলিবাৰী থান হিচাপে ইয়াক বিশেষভাৱে জনজাত আৰু এই থানৰ যিটো ঐতিহ্য বা এই যিটো ইতিহাসত স্থান পোৱাৰ চৰ্চিত হোৱাৰ আৰু ইয়াৰ গুৰুত্ব বৃদ্ধি পোৱাৰ যিটো অন্যতম কাৰণ সেই অন্যতম কাৰণ ইতিমধ্যে আমাৰ পৰিচালনা সমিতিৰ সভাপতি আৰু এই অঞ্চলৰ জ্যেষ্ঠ ব্যক্তিয়ে আমাক অৱগত কৰিব কিন্তু আমি দেখুৱাইছোঁ সেই বৃহৎ এছিয়াৰ ভিতৰত দ্বিতীয় বৃহৎ দ্বিতীয় বৃহৎ গছ হিচাপে কোৱা হৈছে আৰু এই গছডালৰ বিশেষত্বৰ কথা ইতিমধ্যে বিভিন্ন ক্ষেত্ৰত প্ৰচাৰিত হৈছে আৰু অধিক প্ৰচাৰৰ প্ৰয়োজন আছে সেইকাৰণে আমি পুংখানুপুংখ কিছু অধ্যয়নৰ কাৰণে পুংখানুপুংখ কিছু তথ্য অসমবাসীক ভাৰতবাসীক অৱগত কৰাৰ কাৰণে প্ৰয়াস কৰিছোঁ যুৱকসকল আছে সন্মানীয় ব্যক্তি তেওঁলোকৰ দুই এটা মন্তব্য দিব আমি দেখুৱাইছোঁ আপুনি যদি আমাৰ কেমেৰা ফ্ৰেমত দেখিছে দেখা দেখা য'তে গছ যেন লাগিব পাৰে কিন্তু কেমেৰা যদি ওপৰলৈকে যায় আপুনি দেখিব আমিও অকণমান অনুৰোধ জনাম কেমেৰা জুম হ'ব ওপৰত অলপ জুম কৰিব তো এই মেইন গছডাল মেইন গছডালৰ আৰু য'ৰ পৰাই এই শিপাডাল আহিছে সেই শিপাডাল য'ৰ পৰা আহিছে সেইডালো আচলতে শিপাৰে শিপাৰ পৰাই অহা আমি পুনৰ ক'ম যে এই শিপাৰ পৰা যি যিটো আহিছে আমি তললৈকে অকণমান আনিব ক'ম কেমেৰাটো অঁ আনিব এইটো এইটো এটা তাত সেই শিপাৰ পৰা আকৌ সেই গছডাল হৈ গৈছে কিন্তু এনে ক্ৰমান্বয়ে বৃদ্ধি পাই গৈ আছে আৰু যদি আমি এইফালে আৰু শেষত দেখুৱাব পাৰোঁ শেষৰ গছডাল আমি দেখুৱাইছোঁ এই ওপৰৰ পৰা শিপাডাল আহি ইয়াতে মাটিত খামোচ মাৰি ধৰিছে বা তাৰ যিটো আশ্ৰয় যিটো তাৰ সাৰ পানীৰ প্ৰয়োজন সেইদৰে প্ৰাকৃতিকভাৱে নিয়ন্ত্ৰিত হৈ আছে আমি তাক কথা পাতিম বিভিন্ন কথা আৰু যদি অকণমান এইফালে আমি দেখুৱাব পাৰোঁ গছডালৰ য'ত আৰম্ভণি দুশ বছৰীয়া পুৰণি গছডাল আমি এইফালে অলপ দেখুৱাম মূল গছডাল এইডাল এই তাতো যথেষ্ট শিপা আমি দেখুৱাইছোঁ আমাৰ ইয়াৰ পৰা ক্ল'জত দেখুৱাব এটা বৃহৎ গছ এছিয়াৰ বৃহৎ গছ আৰু এই গছডালক লৈ আমি কিয় ইমান আজি চৰ্চা কৰিছোঁ এই সন্মানীয় ব্যক্তিসকলৰ লগত কিয় আহিছোঁ কাৰণ এটাই যে কেৱল এখন বিশেষ ঠাই বুলি প্ৰচাৰ কৰি থাকিলেই নহ'ব মানুহ আহিলেই নহ'ব চৰকাৰীভাৱে ইয়াক অধিক গুৰুত্ব দিব লাগে কাৰণ এনেকুৱা যদি বিষয় আমি অধিক প্ৰচাৰ কৰিব পাৰোঁ পৰ্যটন ক্ষেত্ৰ হিচাপে আগবাঢ়িব পাৰে অসমৰ নাম হ'ব পাৰে বজাৰীৰ নাম হ'ব পাৰে আৰু লগতে এটা যিটো বটানিকেল ক্ষেত্ৰত এখনতো ই ভূমিকা পালন কৰিব পাৰে আমি এতিয়া এই পৰিচালনা সমিতিৰ লগত জড়িত ইয়াৰ যিটো মুখ্য ব্যক্তিত্ব তেওঁ বহু বছৰ ধৰি জড়িত হৈ আছে আপোনাক আমি স্বাগতম জনাইছোঁ নমস্কাৰ জনাইছোঁ যে আপোনালোকে বহু সময় ইয়াতে দিছে আৰু এই থানখনক এটা বিশেষ মৰ্যাদাৰে আগবঢ়াই লৈ গৈছে আমি থানখন সম্পৰ্কীয় কথা পাতিম আমি সেইফালেও যাম গছডালৰ তলত যিহেতু হৈছোঁ এই গছডালক লৈ কিছু কথা আপুনি ক'ব লাগে গছডাল আমাৰ আগতে গছডাল ঠিক জংঘলৰ মাজত আছিল জংঘলৰ মাজত থকা অৱস্থাত তেতিয়া এজন মানুহে মানিক কলিতা বুলি তেখেতে মানে ইয়াত এটা সৰু ছাত্ৰী জ্বলাই সৰু মন্দিৰ বান্ধি গছডালৰ গুৰত তাৰমানে এটা মন্দিৰ প্ৰতিষ্ঠা কৰি তাতে ভাগৱত পঢ়া আৰম্ভ কৰিছিল এই প্ৰায় দুশ এশ বছৰৰ ওপৰত হ'ব সেইটো আনুমানিক গতিকে তাৰ তেতিয়াৰ পৰাই ইয়াত যাত্ৰী আহে তেওঁ অলপ অজেলিও কৰিছিল ইয়াত আহি তাৰমানে যাত্ৰীবিলাকে নৈব্যাদ আগবঢ়াই আৰু বিভিন্ন ধৰণৰ ফল পায় ইয়াত সেৱা কৰিলে যি ভাবে যিটো মনেদি ভাবে আমি এতিয়া প্ৰেক্টিকেল ফিল্ডতো পাইছোঁ তাৰমানে মনেদি যি ভাবে বিচাৰে একান্ত মনে তেনেকুৱা প্ৰমাণ বহুত আছে আমি আমি অনুষ্ঠানিক বাৰ্তালাপত আৰু কিছু কথা কৈছিলে আপুনি এই মানিক কলিতাৰ কথাখিনি আকৌ অলপ বিস্তৃত কওক যে গৰু চৰাব আহে ৰাতি সপোন দেখে এইবিলাক মানিক কলিতা যেতিয়া সৰু অৱস্থাত আছিল তেওঁ এই নদীৰ পাৰ এইটো আমাৰ কালদিয়া নদীৰ পাৰ ইয়াতে আহি গৰু ছাৰিছিল শুনা মতেদি তেওঁ সৰু অৱস্থাতে এই গছডালত উঠি মানে খেলা কৰি আছিল থাকাত তেওঁক মানে সপোন দেখুৱাই কেইবাদিনো তাৰমানে গছডালৰ ঘূৰিত ধূপ চাটি জ্বলে নৈবেদ আগবঢ়োৱাৰ কাৰণে আৰু এই শাস্ত্ৰ অধ্যয়ন কৰাৰ কাৰণে তেওঁ যেতিয়া লাহে লাহে ডাঙৰ হ'ল তেওঁ ডাঙৰ হোৱাত তেওঁ আহি ইয়াতে সেইটো আৰম্ভ কৰিলে আৰু তেওঁক সহায় কৰিছিল লৈ শৰণীয়া নামে এজন মানুহ আমাৰ ইয়াৰে তেওঁলোক দুজনে বহু আমাৰ ইয়াৰে মানে জেগাখিনি কৰি দিওঁ এতিয়া জালিখেতাৰে তেওঁলোক দুজনে বহুদিন ধৰি পৰিচালনা কৰি আছিল কৰি থাকি তাৰপিছত লাহে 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 প্ৰসাৰটো যেতিয়া বাঢ়িল যাত্ৰী বা মানুহ ভক্তবিলাক আপুনি আপুনি অহা কৰে অহা যোৱা কৰে ইয়াত আৰু এই যিটো ভাগৱত অধ্যয়নটো তেতিয়াৰ পৰাই মোটামুটি ৰবিবাৰে কোনোদিন মিছ নহয় ৰবিবাৰে পাতিম পাতিম কিন্তু মানিক কলিতা আৰু লয় হৰিণয় এই দুগৰাকী ব্যক্তিকে আমি এই থানখনৰ প্ৰতিষ্ঠাতা বা আমি জনক বা আমি ক'ব পাৰোঁ এতিয়া তেওঁলোকৰ ইয়াতে পৰিয়াল বা কোনোবা আছেনে তেওঁলোক জড়িত হৈ আছেনে আছে আমাৰ যিজন সম্পাদক পৰিচালনা সমিতিৰ তেওঁৰ নাতি ল'ৰা মা কাণী এই মানিক কলিতাৰ মানিক কলিতাৰ ল'ৰা আছিল মহেন্দ্ৰ কলিতা মহেন্দ্ৰ কলিতাই কিছুদিন প পৰিচালনা কৰলাক মানিক কলিতাৰ বিয়োগৰ পাছত তাৰপাছত তেওঁ মানে চম্ভালিব নোৱাৰা হ'ল নোৱাৰা হৈ যেতিয়া পৰিষদটো বাঢ়ি আহিল শৰীৰেও নোকোলাই তেতিয়া ৰাইজৰ হাতত আনুষ্ঠানিকভাৱে তেওঁ অৰ্পণ কৰে থানখন সেই তেতিয়াৰ পৰা আমি ৰাইজে ল'লোঁ রাইজে তেল রক্ষণাবেক্ষণের কারণে বা ইয়াত এই থান খেন আগুয়া যার কারণে যত্ন কাম করি এটা আমি অনুমান এই ফলে যাও এই ফালেরপা অনু আমি আর কথাও আমি মোৰ সহযোগী আবদ্ধ করে থাকি আমি কথা পাতি যাম এটা আপোনালোকে এইদরে কমিটি গঠন করেছে থান নির্মাণ করেছে বা ইয়াতে বিভিন্ন উৎসব হয় এটা ইয়ার যদি চৌপাশৰ উন্নতিৰ বাবে চৌপাশৰ উন্নতিৰ বাবে বা ইয়াত পৰ্যটন ক্ষেত্ৰ হিচাপে কাম কৰিবৰ কাৰণে চৰকাৰী পৃষ্ঠপোষকতা ইয়াত যথেষ্ট জৰুৰী কাৰণ এইডাল হ'ল এছিয়াৰ দ্বিতীয় বৃহত্তম গছ আপুনি নামটো কৈছিলে গছডালৰ নামটো নাম বতবৃ এই এইডাল অতি পুৰণি প্ৰায় দুশ বছৰীয়া বতভৃক্ষ ইণ্ডিয়ান বেনিয়ান থ্ৰী আৰু এই গছডালৰ বিশেষ মাহাত্ম আছে আৰু ইয়াত বহু জাতিৰ সমাগম হয় আৰু বিশেষকৈ এই প্ৰতিবছৰে আমাৰ তিনিটা পৰ্যায়ত আমাৰ উৎসৱ পালন কৰা হয় উৎসৱ পালন কৰা হয় এতিয়া এই উৎসৱৰ কথা এনেকুৱা কথা এতিয়া আমি যেতিয়াই দেখোঁ যদি অসমৰ ভিন্ন অন্য প্ৰান্তত বা ভাৰতৰ বিভিন্ন প্ৰান্তত যদি এনেকুৱা থাকিলহেঁতেন ইয়াক লৈ এটা কেনেধৰণৰ এটা আয়োজন হ'লহেঁতেন ভাৰতবৰ্ষ জুৰি গতিকে এনেকুৱা এটা সমল আমাৰ আজি অসমত আছে ভাৰতবৰ্ষত আছে বা আমাৰ এই প্ৰান্তৰ আছে যিটো আচলতে ইয়াৰ গুৰুত্ব পাব লাগিছিল যিটো দিনৰে তেওঁলোকে কষ্ট কৰি আছে সেই ধৰণৰ মৰ্যাদা আমি নোপোৱা যেন অনুভৱ কৰিছোঁ আপুনি সৰুৰ পৰা আছে সন্মানীয় ব্যক্তি ত' আপুনি কোনখিনি কথা ক'ব খোজে আমি অকণমান এই কথাখিনি আগবাঢ়ি গৈ ল'ম আমি আকৌ এবাৰ দেখুৱাইছোঁ এই গছডালৰ এই আৰম্ভণি মানিক কলিতাই এই গছডালতে তেওঁ ইয়াতে গৰু চলাইছিলে আচলতে চৰণীয়া পথাৰ আছিলে ইয়াতে আগতে বিভিন্ন জীৱ জন্তু ওলাইছিলে ইয়াতে আৰু ইয়াতে থাকি আচলতে তেওঁ এই গৰু চলাই থকা সময়ত এনেকুৱা ৰাতি সপোন দেখে আৰু তাতে পিছত ইয়াতে নামঘৰ আৰম্ভ কৰে বা বিভিন্ন তেওঁ সেৱা দিয়া কাৰ্য আৰম্ভ কৰে এয়া হ'ল ইয়াৰ ইতিহাস এতিয়া এনেকুৱা দ্বিতীয় বৃহত্তম বা আমি ইমান গুৰুত্ব থকা বিষয় এটাক চৰকাৰখনে চৰকাৰী পৃষ্ঠপোষকতাৰ কিমান গুৰুত্ব আছে কিমান গুৰুত্ব দিয়া হৈছে চকুৰ সন্মুখত কি দেখিছে আমি কিন্তু চৌভকৰ সাংঘাটিক অবিশেষ দেখা নাই নাই একো আমি খুব যত্ন কৰিছোঁ চৰকাৰৰ লগত যোগাযোগ কৰিছোঁ কিন্তু ইয়াত ৰাজ্যপালো আহি গৈছে ৰাজ্যপাল আহিও ইয়াত মানে কৈ আশ্বাস দিয়ে কিন্তু আশ্বাসৰ পিছত আমাৰ ফল একো হোৱা নাই আৰু এই নদীটো বিশেষকৈ কালদিয়া নদীয়ে এই এই গছডালৰ প্ৰতি ভাবুকিৰ সৃষ্টি কৰিছে এইটো ওচৰ পাইছে আহি গৰা খহনীয়া অঁ অকণমান আমি বাকী কথা পতাৰ আগতে আমি দেখুৱাম যে নদীৰ প্ৰায় পাৰতে কালদিয়া নদীৰ পাৰতে অৱস্থিত আমি সম্ভৱ হ'বলৈ পিছত ভিজুৱেল ল'ম আমি এক মিনিট অঁ অঁ সেইটো আমি তাত কলৰ বাগান বধে এইখন আপোনালোকৰ হয় তাৰ তাৰ পিছতে কালদিয়া নদী গতিকে প্ৰতি বছৰে যিটো বাৰিষাৰ যিটো ফেনে ফটকাৰে বাঢ়ি আহে আৰু প্ৰায় গড় খহনীয়াই তীব্ৰ ৰূপ ধাৰণ কৰিছে গতিকে সেইটো এটা বিশেষ ভাবুকি আহিছে গতিকে এই ক্ষেত্ৰত আচলতে বিজ্ঞানসন্মতভাৱে ইয়াক সংৰক্ষণৰ কাৰণে চৰকাৰৰ বহু গুৰুত্ব আছে আপোনালোকৰ লগতো কথা পাতিম আৰু যুৱ প্ৰজন্মৰ ব্যক্তিও আছে গতিকে ইয়াত কেৱল এনেকুৱা এখন থান বুলি ৰাখি থ'লে ধৰ্মীয় স্থান বুলি ভাবি থ'লে এনেকুৱা এটা নহ'ব ইয়াত বিজ্ঞানসন্মত উপায়ে কেনেকৈ ইয়াকে স্পেচিয়েলি অঁ সংৰক্ষণ কৰিব পাৰি তো কি আহ্বান থাকিব আৰু স্থানীয় বিধায়ক হওক জনপ্ৰতিনিধি হওক অসম চৰকাৰৰ পৰ্যটন বিভাগ হওক আৰু তেওঁলোকৰ যিবিলাক বিভিন্ন বিভাগ আছে বিভাগক কি ক'ব খোজে নমস্কাৰ আচলতে আমি চৰকাৰৰ ফালৰ পৰা বহুতো আশা কৰিছিলোঁ আমি বহুবাৰ এপ্লাইও কৰিছোঁ চৰকাৰৰ ফালৰ চৰকাৰক কিন্তু বৰ্তমানলৈ আমি একো মানে নপ'বলৈ ক'ব পাৰি বিশেষকৈ আমাৰ কালদিয়া নদীৰ মানে থানখনৰ পূব পানীৰ যি কালদিয়া নদীয়ে থানখনৰ কিছু অংশ ইতিমধ্যে সহায় লৈ গৈছে আৰু অদূৰ ভৱিষ্যতে মানে এনেকুৱা হ'ব পাৰে যে এই গছডাল মানে নদীত যা যাব পাৰে সেইকাৰণে আমি চৰকাৰক টানি অনুৰোধ জনাইছোঁ যাতে চৰকাৰে ইয়াত আহি পেলাই নিজে মানে প্ৰদৰ্শন কৰি ইয়াৰ উন্নতিৰ কাৰণে মানে চেষ্টা কৰে আৰু উদূৰ ভৱিষ্যতে যাতে এই অঞ্চলটোত মানে টুৰিজিম এখন মানে পাতে পাতি ইয়াৰ মানে বিস্তাৰ কৰে তাৰ কাৰণে আমাৰ কমিটিৰ ফালৰ পৰা অনুৰোধ থাকিলে অনুৰোধ জনাব আচ্ছা আৰু আমাৰ এই গছডালৰ হৈছে কি এটা এই ভেঁকুৰ ভেঁকুৰ ধৰিছে সেই সম্পৰ্কটো আমি জনাইছিলোঁ তেওঁলোকক যে সংৰক্ষণৰ কাৰণে ভেঁকুৰটো যাতে নোহোৱা হৈ অলপ সংৰক্ষণ হৈ থাকে কিন্তু সেইটোতো কোনো কাম দিয়া নাই কিবা অলপ দিবাক লৈ কি পৰামৰ্শ দিছিল আমাক ঔষধ দিব দিছিলোঁ কিন্তু একো কামত অহা নাই আৰু বিশেষভাৱে সংৰক্ষণ নকৰিলে কিছুদিনৰ পিছত মানে এই হেৰিবিলাক ঠানিবিলাকবিলাক গছৰ ডালবিলাক নাথাকিব ভেঁকুৰীয়ে যেনেকৈ আক্ৰমণ কৰবা ধৰিছে চৰকাৰৰ যিটো পুৰাত্ব বিভাগ তেওঁলোকে এই ধৰণৰ বিভিন্ন বিষয়বিলাক অনুসন্ধান কৰি থাকে বা চাই থাকে বা জনপ্ৰতিনিধিৰ দায়িত্ব আছে এতিয়া আপুনি যদি ভেঁকুৰৰ কথা ক'লে বিভিন্ন কথা ক'লে এই কথাবিলাকৰ কাৰণে আপোনালোকে অনুৰোধ জনোৱা বুলি ক'লে জনাইছোঁ তেওঁলোকে বিশেষ গুৰুত্ব নিদিয়া কথা ক'লে এইদৰে থাকিলেতো ইয়াৰ আমি জীৱনকাল আৰু সন্দেহৰ এটা সংশয় আহি যাব গতিকে এই ক্ষেত্ৰত যথেষ্ট গুৰুত্ব দিয়াৰ প্ৰয়োজন আছে কিন্তু বটানিকেল এক্সপাৰ্ট হওক এনেধৰণৰ উদ্ভিদৰ বিশেষজ্ঞ হওক স্থানীয় ইয়াতে ওচৰতে বজালী মহাবিদ্যালয় আছে তেনেকুৱা এটা যদি বিশেষজ্ঞ এটা কমিটি গঠন কৰিব লাগে বিজ্ঞানৰ লগত জড়িত কাৰণ এইটো বিজ্ঞানসন্মত কথা এটা যদিওবা আধ্যাত্মিকভাৱে আপোনালোকৰ থানখন গঠন কৰিছে কিন্তু গছডালৰ লগত ইয়াত জীৱন আয়োগ বা বিভিন্ন পৰীক্ষণৰ কাৰণে ইয়াতে বটানিকেল এক্সপাৰ্ট বা এটা বিশেষজ্ঞৰ প্ৰয়োজন গতিকে স্থানীয় বজালী মহাবিদ্যালয় আছে বা অসমৰ ভিন্ন প্ৰান্তৰ বিশেষজ্ঞক লৈ এখন কমিটি গঠন কৰি সেই কমিটিৰ জৰিয়তে এই বিশেষভাৱে চোৱা চিতা ব্যৱস্থা কিবা হৈছে নেকি তেনেকৈ আমি কমিটি গঠন কৰা নাই কৈছে চৰকাৰেও একো কৰা নাই সেইটো এনে খা খবৰ কোনোবাই আহিলে অপ অপ মানুহ আমি দেখুৱাওঁ তেওঁলোকে আশ্বাস দি যায় কিন্তু সেই বিভাগৰ মানুহো আহিছে কিন্তু আশ্বাস দি যায় মানে সংৰক্ষণৰ কাৰণে আমি ব্যৱস্থা ল'ম কিন্তু কাৰ্যক্ষেত্ৰত একো হৈ উঠা নাই সেইটো তেনেহ'লে আপোনালোকে ব্যক্তিগতভাৱে কেনেকৈ ইয়াত চম্ভালি আছে কাৰণ আপোনালোকেতো ব্যক্তিগত উদ্যোগত থান যথেষ্ট ইয়াতে কিছু ষ্ট্ৰাকচাৰ নিৰ্মাণ কৰিছে আপোনালোকে অলপ কিছু আকৰ্ষণ এটা হৈছে তো এইটো কেনেকৈ এই ফাইনেঞ্চিয়েল ব্যৱস্থাটো কেনেকৈ মেনেজ কৰিছে আৰু গছডালক আপোনালোকে কি কৰি আছে বৰ্তমান ক'ৰবাত পূজা কৰি আছে নে তাৰ আয়োগ বঢ়াবৰ কাৰণে কিবা ব্যৱস্থা কৰি বঢ়োৱাৰ কাৰণে আমি কিবা কিবি যত্ন কৰি আছোঁ এই যিটো বা আৰ্ট ফিল্ডিং এইটো মাটি দমা দমা হৈছে বা পানী উঠে কাল দিয়াৰ এই তল গৈছিল এইবাৰ আৰু নিউজ চেনেলৰ মানুহ আহি আছে আহি গৰা খহনীয়াতো চাই টিভিটো এইটো প্ৰচাৰ হৈছে কিন্তু তথাপি তাৰমানে তেনেকৈ গুৰুত্ব দিয়া নাই তথাপি এটা কিবা আমাৰ দুই কোটি টকাৰ ৰেণ্ট এটাৰ কাৰণে হেৰি কৰি কিছু আগে যাই যাই তাৰমানে আবেদনটো কিছু আগবাঢ়িছিল কিন্তু থমকি ৰৈ আছে একো নাই এতিয়া এতিয়া বানপানীৰ সময়ত ইয়াতে সংবাদকৰ্মী আহিব কোনো জনপ্ৰতিনিধি আহি সংবাদ মাধ্যমৰ বক্তৃতা দিব প্ৰাইম টাইমৰ নিউজ হ'ব ডেম'ক্ৰেছি লাভে আমি সেই সময়ত অহা নাই সেই সময়ত নহয় কাৰণ এটা কাৰণ এদিন এটা চকু পানীটো কি এইখনৰ সংৰক্ষণৰ কথা নহয় এয়া আমি জীৱনকাল ধৰি জীৱনকাল ধৰি আমি ইয়াৰ লগত আমাৰ প্ৰতি মুহূৰ্ত আমি ব্যয় কৰিব লাগিব সেই আমি এইখিনি সময়ত আহিছোঁ আৰু এইখিনি সময়ত কি আমি দেখা পাইছোঁ যে বানপানীৰ সময়ত সংবাদ মাধ্যম আহিছে সংবাদ মাধ্যম সংবাদ সম্প্ৰচাৰ হৈছে জনপ্ৰতিনিধিয়ে আশ্বাস দিছে কিন্তু সেই আশ্বাস কি হৈছে এটা বিগ জিৰ' হৈছে ওচৰতে কাল দিয়া নদী তাৰ গড় খহনীয়াৰ কথা এতিয়া আগন্তুক বাৰিষালৈ আকৌ সেই সংবাদ মাধ্যম আহিব আকৌ জনপ্ৰতিনিধি আশ্বাস দিব তেনেকুৱা প্ৰক্ৰিয়াত থাকিম নে আমি ইয়াৰ কিবা কাম কৰিম অতি সোনকালে কিবা কৰিব লাগে আমি যত্ন কৰি আছোঁ কিন্তু আমি ফল লাভ কৰিব পৰা নাই আৰু আমাৰ আৰ্থিক দিশত যিহেতু চৰকাৰী পক্ষৰ পৰা একো নাই বুলিয়ে ক'ব লাগিব এই এতিয়াহে অলপ এই এটা কিবা ঘৰ আহিছে দিছে এটা পঞ্চায়তৰ পৰা ৰান্ধনী ঘৰ দিছে ঠিক তেনেকৈ এইবিলাক আৰম্ভ হৈছে মঞ্চখন এম এল এ পাঁচ লাখ টকা দিছিল মঞ্চখন আৰম্ভ কৰিছোঁ আৰু আমাৰ বেছিভাগ এই যে আৰ্থিক দিশত এই প্ৰণামীৰ পইচা যিটো প্ৰণামীটো আমাৰ যথেষ্ট হয় সেই প্ৰণামী দি চলি আছোঁ কিন্তু আমাৰ প্ৰয়োজন এতিয়া দেউৰী আছিল তিনিজন তাৰে একজন মৰিল আৰু মূল দেউৰীজন আছে এতিয়া আজিও ওলাইছে ওলাইছে যে যাত্ৰী ইমান দিনটো একজন দেউৰী তাৰমানে বয়স হৈছে তেওঁ কাম কৰিব নোৱাৰে এতিয়া এওঁ এই ল'ৰা মোৰ এতিয়া মানে আমাৰ লাগি থাকে এওঁ আহি সহায় কৰি দি আছে কথা পাতিম আমি অকণমান আমাৰ আমাৰ ফালৰ পৰা আমি এটা সেৱা আগবঢ়াব বিচাৰিছোঁ আৰু এই গছডালৰ আচলতে আমি সৌভাগ্য আমি এডাল গছৰ কাষত আছোঁ কিন্তু এই গছৰ যদি অকণমান আগবাঢ়ি আহিব তাৰে ঢুকি নাপাব সেই বিখ্যাত গছডাল মই তাকে কৈছোঁ যদি এয়া যদি এডাল বিদেশৰ গছ গছ হ'লহেঁতেন এয়া যদি কোনোবা আমেৰিকা বা ব্ৰিটেইনৰ যদি এটা গছ ৰুন ইয়াৰ বিশ্বজুৰি ইয়াত প্ৰচাৰ হ'লহেঁতেন আৰু বিশ্বজুৰি প্ৰচাৰৰ জৰিয়তে এই গছডালাক লৈ বিশেষ পৰ্যটনৰ জৰিয়তে বিশেষ এটা আমাৰ ৰাজহুৱা আদায়ৰ উপায় হ'লহেঁতেন কিন্তু আমাৰ অসম চৰকাৰে কি কৰিছে অসম চৰকাৰে আশ্বাস দিছে বানপানীসমূহত আশ্বাস দিছে বা বিভিন্ন সময়ত আশ্বাস দিছে কাম কৰিম আৰু এই আশ্বাসৰ ৰিজাল্টটো কি হৈছে যেতিয়া আমি এনেকুৱা সংবাদ মাধ্যম আহিছোঁ বানপানী নোহোৱা সময়ত এই সন্মানীয় আমাৰ বিষয়বাবে আমাৰ সন্মানীয় লোকসকলে আজি হা সমনীয়া হতাশাৰ এটা গ্ৰস্ত দেখা গৈছে গতিকে প্ৰাকৃতিকভাৱে পোৱা বিষয়ক যদি আমি এনেকুৱা এটা অপব্যৱহাৰ কৰোঁ যদি গুৰুত্ব নিদিওঁ পল্টন বজাৰৰ টুৰিজিম অফিচত এ চি ৰুমত বহি থাকি কিন্তু কাম কৰি থাকিলে নহ'ব আজি আমি কঠোৰ কিছু শব্দ প্ৰয়োগ কৰিবলৈ বাধ্য হৈছোঁ কাৰণ আপোনালোকে প্ৰতিশ্ৰুতি দি আছে কিন্তু বজালিৰ এই অঞ্চলৰ এই যিটো এটা অতি সম্ভাৱনা প্ৰাকৃতিকভাৱে থকা এই সমলক গুৰুত্ব দিবলৈ আপোনালোকে শিকা নাই আমি আমাৰ প্ৰণাম জনাইছোঁ গছডালৰ আৰু ইয়াৰ যিটো ঐতিহাসিক মাহা মহ আছে গতিকে দৰ্শনাৰ্থী আহিব লাগে আপোনালোকে আহক আৰু চৰকাৰখনক আপোনালোকে এইটো দেখাই দিব লাগে যে চৰকাৰী আমি অনুদানলৈতো আশা কৰিব লাগিব তেওঁলোকক আমি দিবলৈ বাধ্য কৰাব লাগিব কিন্তু নহ'লেও আপোনালোকে কিন্তু আপোনালোকৰ সহযোগিতা আপোনালোকৰ এই থানখনৰ প্ৰতি মৰম দুগুণে বৃদ্ধি কৰক আৰু দেখুৱাই দিয়ক যে জনতাৰ শক্তিৰে আমি এইযোৰ ঐতিহ্যক বিশেষকৈ আমি বজালী অঞ্চলবাসীক কৈছোঁ আৰু লগতে যিসকল এই ধৰণৰ উদ্ভিদৰ প্ৰতি বা এই ধৰণৰ এটা বিষয়ৰ প্ৰতি আগ্ৰহ আৰু এই আগ্ৰহটো আচলতে এছিয়াৰ সকলোৰে লগতে থাকিব এছিয়াৰ যিহেতু দ্বিতীয় বৃহত্তংগ আহক আমি থানখনৰ পৰিচালনা যিখিনি কথা পাতিম আৰু বাকী নিৰ্মাণখিনিয়ে দেখুৱাম অন্যখিনিয়ে দেখুৱাম ৱেলকাম টু আনন্দৰাম বৰুৱা একাডেমী ডিগ্ৰী কলেজ পাঠশালা বৰপেটা আছাম এফিলিয়েটেড টু বড়োলেণ্ড ইউনিভাৰ্চিটি এ আৰ বি এ ডিগ্ৰী কলেজ ইজ এ ৱেল নৌড প্ৰেষ্টিজিয়াছ একাডেমিক ইনষ্টিটিউচন ভেৰ ইউ কেন মেক ইয়ৰ এম্বিচন এন ৰিয়েলিটি with a range of undergraduate B.A.B.A.C. and postgraduate M.S.C. courses in Physics, Chemistry, Botany, Geology, English, Assamese, Education and Political Science. Admission is going on. To know more about the courses and admission procedure, please visit our website www.arba.in or call us on 94351 and six zero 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 one six three three seven six and nine nine five four zero three nine three two nine and nine nine five four seven seven zero three two eight.